নমস্কাৰ জয় অসম জয় হিন্দ মই অবয়ব ভূঞা এটা দুখ লগা কথা যোৱা 24 ঘণ্টাৰ ভিতৰত অসমত 6 জন লোকৰ মৃত্যু হৈছে বানপানীৰ বাবে এনেকুৱা ভয়ানক বানপানীৰ অৱস্থা এবাৰ অসমত পুনৰ এবাৰ প্ৰত্যেক বছৰৰ নিচিনা এটা হিষ্ট্ৰী ৰিপিট বুলি যে কয় সেই হিষ্ট্ৰী ৰিপিটে হৈছে বৰ্তমান সময়ত অসমত 11 লাখতকৈ অধিক মানুহ এই বানপানীৰ বাবে এফেক্টেড হৈছে যদি আমি খুব Statistically চাও 28খন ডিস্ট্ৰিক্টত বৰ্তমান বানৰ অৱস্থা দেখা গৈছে য'ত বানপানীয়ে খুব ভয়ানক ৰূপৰ সৃষ্টি কৰিছে বিভিন্ন জন্তুকে ধৰি বহুত মানুহ নিজৰ ঘৰৰ পৰা ওলাই আহিব লগা হৈছে কাৰণ বহুতৰ ঘৰ এই বানপানীয়ে উটুৱাই লৈ গৈছে এনেকুৱা এটা সময়ত চৰকাৰৰ ফালৰ পৰা কিছুমান মথাউৰি নিৰ্মাণ কৰা হৈছিল তেওঁলোকে কৈছিল যে মথাউৰি নাভাঙে আৰু বহুত আশা কৰি ৰৈ আছিল কিছুমান মথাউৰি নাভাঙিবলে যাৰ বাবে তাতে ৰিলিফ কেম্প বা তাৰে পৰা ইভাকুৱেশ্যনৰ কোনো ধৰণৰ প্ৰসেছ বা প্ৰিপাৰেচন কৰা নাছিল এনেকুৱা সময়ত দেখা গ'ল বিভিন্ন প্ৰান্তত বহুতো জায়গাত মথাউৰি ভঙাৰ ফলত বহুতো লোক নিজৰ ঘৰৰ পৰা ওলাই আহিব লগা হ'ল তেওঁলোকৰ ঘৰ উটি যাব লগিয়া হ'ল এই ভয়ানক বানপানীৰ বাবে ইয়াৰে বিশেষ কিছুমান কাৰণ আছে কিয় বানপানী প্ৰত্যেক বছৰে অসমত এক ভয়ানক ৰূপত আহে 1950 চনৰ পৰা যদি আমি মন কৰো অসমত মাটি সহায় লৈ গৈছে এই বানপানীয়ে ব্ৰহ্মপুত্ৰই 1950 চনৰ পৰা অসমৰ 7.4% মাটি এই ব্ৰহ্মপুত্ৰই নিজৰ লগত কঢ়িয়াই লৈ গৈছে বিভিন্ন সময়ত এয়া এক ভয় লগা কথা এই 7.4% মাটি হৈছে অসমৰ 4.27 লাখ হেক্টাৰ্ছ তাৰ মানে এটা ভাবিব নোৱাৰা মাটি সহায় লৈ গৈছে এই ব্ৰহ্মপুত্ৰ এই বানপানীয়ে যাৰ ফলত ব্ৰহ্মপুত্ৰও নিজৰ বহলি গৈছে প্ৰায় 15 কিলোমিটাৰ বহলিছে তাৰ মানে ব্ৰহ্মপুত্ৰ ভয়ানক হৈছে ইয়াৰে বিশেষ বহুত কাৰণ আছে অসমৰ যি ৰিভাৰ সিস্টেম যদি আমি কওঁ বা ব্ৰহ্মপুত্ৰ আৰু তাৰ ট্ৰিবিউনাৰিজে কওঁ আমি সময়ত দেখা পাওঁ যে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্নখন ৰাজ্যৰ বানপানী হলে বা বিভিন্ন ৰাজ্যত যদি কালি cloudburst হয় বৰষুণ বেছি আহে তাৰে বানপানীৰ বুজা অসমে ল'বলগীয়া মেঘালয়ত যদি বানপানী হয় তাৰে পৰিণাম অসমতো আমি দেখা পাওঁ অৰুণাচলত যদি cloudburst হয় তাৰে পৰিণাম অসমতো দেখা পাওঁ যাৰ ফলত আমি এটা কথা ক'ব পাৰো যে অসমত উত্তৰ পূৰ্বাঞ্চলৰ বহু ৰাজ্যত যদি বানপানী বা বৰষুণৰ পৰিস্থিতি বৃদ্ধি হয় অসমতো তাৰ এটা এফেক্ট হয় আৰু তাৰে মূল কাৰণ অসমৰ এই গোটেই ৰিভাৰ সিস্টেম অসমৰ ব্ৰহ্মপুত্ৰ আৰু কি ধৰণে ব্ৰহ্মপুত্ৰই বেলেগ ট্ৰিবিউনাৰিজৰ লগত কানেক্টেড হৈ থাকে দ্বিতীয়টো কাৰণ ইয়াতে যি ধৰণে মাটি খহি গৈ আছে ব্ৰহ্মপুত্ৰৰ যেতিয়াই ঢৌ বাঢ়ে যেতিয়াই বানপানী হয় আমি গম পাওঁ কি ধৰণে মাটি কঢ়িয়াই লৈ গুচি যায় soil erosion বুলি যাক আমি কওঁ এনেকুৱা এটা সময়ত আমি দেখিছো বিগত বহুত বছৰ ধৰি অসমৰ বহু মাটি এই মাটি সহায় লৈ যোৱাৰ ফলত অসমৰ বহু মাটি হেৰাইছে ইয়াৰ কাৰণে বহুতো লোক নিজৰ ঘৰৰ পৰা আঁতৰি আহিবলগীয়া হৈছে বহুতে নিজৰ মাটি হেৰুৱাইছে বহুতে নিজৰ খেতি বাতি কৰিছিল এই বানপানীত এই গৰাখহনীয়াৰ সময়ত নিজৰ মাটি হেৰাইছে যদি ডিব্ৰুগড়ৰ আমি ৰমৰীয়া গাঁৱৰ কথা কওঁ এই ৰমৰীয়া গাঁৱত বহু লোকে নিজৰ মাটি হেৰাবলগীয়া হৈছিল গৰাখহনীয়াৰ কাৰণে যেতিয়া ব্ৰহ্মপুত্ৰই যেতিয়া বানপানীয়ে তেওঁলোকৰ মাটি লৈ গৈছিল আৰু এয়া অসমৰ এটা বাস্তৱ সত্য তৃতীয়টো ইয়াতে বেদখলী মাটি কি ধৰণে দখল কৰা হয় বহুত মাটিত আমি দেখা পাওঁ বেদখলকাৰী সোমাই সেই মাটি দখল কৰে তাতে নিজে বেলেগ ধৰণৰ খেতিৰ কাম কৰে যাৰ বাবে বহুতো সময়ত এটা নেচাৰেলি প্ৰকৃতিকভাৱে যি ধৰণে নদীৰ এটা খুঁট আছিল এটা ডিৰেকশ্যন আছিল তাক ভংগ কৰি দিয়া হয় যাৰ বাবে এনেকুৱা ধৰণৰ বানপানীৰ পৰিস্থিতি আমি দেখা পাওঁ মই বৰ বেছি ডেপথত যাব খোজা নাই থিওৰিটিকেলি যাব খোজা নাই কিন্তু বুজাব খুজিছোঁ যে কি ধৰণৰ কেইটামান মূল কাৰণৰ বাবে আমাৰ ইয়াতে বানে এটা ভয়ানক ৰূপ লয় এই এনক্ৰচমেণ্টৰ বাবে বহু মাটি দখল কৰা হয় যাৰ বাবে নেচাৰেলি যি ধৰণে হ'ব লাগিছিল সেই ধৰণে সেই নেচাৰেল প্ৰচেছটোক ব্ৰেক কৰা হয় আমি দেখা পাওঁ কি ধৰণে ডেভেলপমেণ্টৰ নামত সাস্টেইনেবল ডেভেলপমেণ্ট নহয় যাৰ কাৰণে নেচাৰেল কোৰ্স এটা নদীয়ে বৈ থকা সেই নেচাৰেল লাইনটোকে ব্ৰেক কৰি পালে যেতিয়া আমি তাতে নিজৰ হাত লগাব খোজো আমি যেতিয়া তাতে নিজৰ অলপ কিবা দিব খোজো সেই গোটেইখিনি সময়ত এই গোটেই নেচাৰেল প্ৰচেছটো বেয়া হৈ যায় আৰু যাৰ বাবে আমি জানো কাৰ্মা এটা এনেকুৱা উদাহৰণ য'ত কালি যদি আপুনি কাবাৰ বেয়া কৰে আপোনাৰ লগতো বেয়া হ'ব আৰু তাতে প্ৰকৃতিৰ লগত যদি আমি মানুহবোৰে বেয়া কৰোঁ আমাৰ লগত বেয়া হোৱা কথাটো নিশ্চিত আৰু প্ৰত্যেক বছৰে এনেকৈ বানপানীয়ে ভয়ানক ৰূপ লোৱাটো এটা তাৰে উদাহৰণ আমি আহিছোঁ অলপ চহৰ বা টাউনৰ ফালে 2022 চনত আমি শিলচৰ বা বৰাক ভেলীৰ অৱস্থা দেখিছিলোঁ ভয়ানক বানৰ পৰিস্থিতি তাৰে টাউনত ঘৰে বানপানী সোমাই গৈছিল বহুতৰ তাতে ইলেক্ট্ৰিচিটি নাই খোৱা পানীৰ যোগান নাই এটা ভয়ানক পৰিস্থিতি তাৰে এটা মূল কাৰণ এটা বেয়া ড্ৰেইনেজ ছিষ্টেম কেৱল
শিলচৰ বুলি নহয় মই যদি গুৱাহাটীৰ নিচিনা চহৰ এখনৰো কথা কওঁ ইয়াতে ড্ৰেনেজ সিস্টেম ইমান বেয়া যে এজাক বৰষুণ দিয়াৰ 1 ঘণ্টাৰ ভিতৰত আপুনি মন কৰিব চানমাৰীৰ নিচিনা জেগা এইবোৰ জেগাত বানপানী অটোমেটিকলি হৈ যায় ভৰলো ইমান দিনে কি কৰিলে কিমান সুপাৰ সাকাৰ মেচিন আনিল কিমান কি আধুনিক নতুন টেকনলজি আনিল কিন্তু আজিলৈকে এই বানপানীৰ সমস্যা সমাধান কৰিব নোৱাৰিল কাৰণ ড্ৰেনেজ সিস্টেম প্ৰপাৰ নহয় আৰু শেষত এটা যদি খুব ডাঙৰ সমস্যা আমাৰ চহৰ বা আমাৰ টাউন সমূহত আছে এটো হৈছে আনপ্লেন সিটিজ আমাৰ এটা প্ল্যান্ট নহয় ইয়াতে ৰাস্তা এটা নিৰ্মাণ কৰাৰ আগত ড্ৰেনেজ সিস্টেমটো ভালকৈ নিৰ্মাণে নকৰে আপুনি হাৰাপ্পান সিভিলাইজেশনৰ সময়লৈকে যাওক এটা সময় আছিল যেতিয়া আমি এই সিভিলাইজেশন সমূহৰ কথা পঢ়িছিলো সেইখিনি সময়তে তেতিয়াই কৈছিল ড্ৰেনেজ সিস্টেমৰ ইম্পৰ্টেন্স কিমান তেতিয়াই এখন চহৰ নিৰ্মাণ কৰাৰ সময়ত ড্ৰেনেজ সিস্টেমত প্ৰাধান্য দিয়া হয় কিন্তু গুৱাহাটীৰ নিচিনা চহৰত যেতিয়া উন্নয়নৰ ফালে আমি গৈ আছো যেতিয়া ফ্লাইওভাৰ্স বনি আছে যেতিয়া ৰাস্তা বনি আছে যেতিয়া স্মাৰ্ট সিটি যাব স্মাৰ্ট সিটি বনিব বুলি প্ৰতিশ্ৰুতি দি আছে এটা প্ৰপাৰ ড্ৰেনেজ সিস্টেম নাই যাৰ বাবে এনেকুৱা এটা ভয়ানক ৰূপ হৈছে মোৰ ঘৰ তেজপুৰত সাধাৰণতে আমি দেখো ডাঙৰ ডাঙৰ হুলা থাকে মুকলি হুলা যাৰ বাবে বহুত বানপানী তাতে নহয় পানী গৈ তাতে এই ওয়েটল্যান্ডস বা এই হুলাসমূহত জমা হয় কিন্তু ক্ৰমাৎ দেখা পাইছো এই হুলাসমূহ পুতি দিয়া হৈছে ইয়াতে মাটি দি তাতে ফ্ল্যাট নিৰ্মাণ কৰা হৈছে ঘৰ নিৰ্মাণ কৰা হৈছে যাৰ ফলত এইখিনি পানী এই হুলাটো নাইকিয়া হলে ক'ত যাব আমি গুৱাহাটীৰ কথা কওঁ যদি দীপৰ বিল তাৰে এটা ডাঙৰ উদাহৰণ এনেকুৱা সমস্যাবিলাকৰ সমাধান আমি কেনেকৈ বিচাৰি পাম এয়া কেৱল এটা ৰাজনৈতিক বিষয় নহয় এয়া সামাজিক বিষয় কেৱল সমালোচনা বা কেৱল ৰাজনৈতিক কথা কৈ থাকিলে আমি সামাজিক সমস্যাৰ সমাধান বিচাৰি নাপাম কিন্তু ইয়াতে আমি এই কথাও ক'ব নোৱাৰো যে এক সম্পূৰ্ণভাৱে ৰাজনৈতিক বিষয় নহয় কাৰণ ইলেকশ্যনৰ সময়ত ললিপপটো দিবলৈ ঠিকই এয়া ৰাজনৈতিক বিষয় বনি যায় ঠিকই অমিত শাহ আহি কৈ দিয়ে যে 5 বছৰৰ ভিতৰত অসমৰ বানপানীৰ সমস্যা আমি সমাধান কৰি দিম কিন্তু নিৰ্বাচন শেষ হয় জয় হয় 10 বছৰ চৰকাৰ চলোৱাৰ পিছতো এই বানপানীৰ সমস্যা আমি বিচাৰি নাপাওঁ কিন্তু প্ৰত্যেকবাৰে সেই ললিপপটো আমি বিচাৰি পাওঁ সেই ললিপপটো আমাক খুৱাই থৈ গুচি যায় কিন্তু বানপানীৰ সমস্যা আজিলৈকে নিদিলে সেয়া আমাৰ আঞ্চলিক শক্তি অগপয় হওক সেয়া সেই হাতৰ শক্তি কংগ্ৰেছে হওক সেই বুকাত ফুলা পদুম বিজেপিয়ে হওক কোনোৱে অসমক বানপানীৰ সমস্যা ইমান বছৰে এয়া কেৱল 5-6 বছৰৰ কথা নহয় স্বাধীনতাৰ দিনৰ পৰা আজিলৈকে কোনো এই সমস্যাৰ সমাধান দিব নোৱাৰিলে এয়া এটা বাস্তৱ সত্য কিন্তু এই ৰাজনৈতিক কথা এইবিলাক চৰ্চাৰ মাজত এই সামাজিক সমস্যাৰখিনি সমাধান বিচাৰিবলৈ কোনে চেষ্টা কৰিব বানপানী হৈ যোৱাৰ লগে লগে দেখা গৈছে মুখ্যমন্ত্ৰীকে ধৰি কেবিনেটৰ বিভিন্নজন মন্ত্ৰীয়ে অসমৰ বিভিন্ন জায়গা গৈ নিজে তাৰে পৰিবেশ চাইছে তাৰে মানুহৰ লগত কথা পাতিছে হকা দিবলৈ চেষ্টা কৰিছে এচিউৰেন্স দিবলৈ চেষ্টা কৰিছে যে তেওঁলোকৰ লগত আছে যে অসম চৰকাৰ এই অসমবাসীৰ লগত আছে কিন্তু এই তৎপৰতা কিয় বানপানী হোৱাৰ আগত নেদেখায় মই হেদিনাখন এটা ভিডিঅ' দেখিলো য'ত এনেকুৱা ধৰণৰ কথা কোৱা হৈছে যে মথাউৰি ভাঙিব বুলি আমি আশা কৰা নাছিলো কাৰণ তাতে ৰিলিফ কেম্প বনোৱা নাছিল কিন্তু সেই মথাউৰি ভাঙাৰ ফলত সেই গোটেই এৰিয়াটোৰ মানুহখিনি এফেক্ট হ'ল যাৰ বাবে তেওঁলোকৰ তাত ৰিলিফ কেম্প এটাও নাই যাতে তাতে গৈ থাকিব পাৰে এই তৎপৰতাত সদায় ইমান দেৰি কিয় হয় এই দেৰি হোৱাৰ ফলত আজি 30 জনতকৈও অধিক মানুহৰ মৃত্যু হ'ল 24 ঘণ্টাত 6 জনতকৈও মানুহৰ মৃত্যু হ'ল এই মৃত্যু হৈ থকা সংখ্যা কেৱল সংখ্যা নহয় এয়া এজন মানুহ এটা পৰিবাৰ এটা কাহিনী ভাবি চাওক কেতিয়াবা নিজকে সেই জায়গাটোত ৰাখি কেৱল সকলো বস্তুতে ৰাজনীতি কৰাটোৱে দৰকাৰী নেকি এই ৰাজনীতিৰ বাবে আমি আমাৰ সামাজিক সমস্যাখিনিৰ উত্তৰ পাম নেকি আজিৰ সময়ত অসমৰ বানপানীৰ কথা ক'বলৈ লাজ লাগে কাৰণ প্ৰত্যেক বছৰে এই একেটা দুখ আমাৰ একেখন যুঁজ কিন্তু এই যুঁজৰ কোনো সমাধান নাই কিন্তু এই যুঁজত কোনো এনেকুৱা এজন ব্যক্তি নাই যোনে আপোনাক সেই এচিউৰেন্সটো দিব পাৰে আমি বানপানী কমাম কিয় আমি নাজানো কিন্তু এই যে 5টা মূল কাৰণ কলো এয়া মূল কাৰণ অসমত কিয় বানপানী হৈছে এয়া কেৱল ৰাজনীতিৰ কথা নহয় এয়া সামাজিক কথা এই সামাজিক কাৰণ কেটাৰ বাবে আমাৰ অসমত আমি সঘনাই এই বানপানীৰ ভয়ানক ৰূপ দেখা পাওঁ আৰু বিগত কেইটামান বছৰ যি ধৰণে বানপানীৰ ভয়ানক ৰূপ বৃদ্ধি পাইছে ভয় লগা হৈছে যে অহা 10 বছৰত কি হ'ব আমাৰ কি হ'ব আপোনাৰ মোৰ আমিবোৰ ক'ত থাকিম যদি এনেকুৱা ধৰণৰ বানপানীয়ে সমস্যাৰ সৃষ্টি কৰে পুনৰ এবাৰ দুখ লগা কথা অসমত এটা খুব ভয়ানক পৰিস্থিতি এনেকুৱা এটা সময়ত NDRF হওক SDRF হওক তেওঁলোকে সক্ৰিয়ভাৱে চেষ্টা কৰি আছে ইভাকুৱেট কৰিবলৈ এই লোকেল পপুলেশ্যনক সহায় কৰিবলৈ কিন্তু প্ৰত্যেক বছৰে একেটা কাহিনী এই কাহিনী কেতিয়াবা সলনি হ'বনে সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ